প্ৰথমতে মৰিগাঁওবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছো ছাত্ৰ সন্থাৰ এনে এখন অধিবেশন আয়োজন কৰাৰ বাবে আৰু দ্বিতীয়তে সমগ্র অসমৰ ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলক মই ধন্যবাদ জ্ঞাপন কৰিছো তেখেতসকলে বহু আস্থা বিশ্বাস ৰাখি দ্বিতীয়বাৰৰ বাবে এই দায়িত্ব মোক অৰ্পণ কৰাৰ কাৰণে সম্পূৰ্ণ নিষ্ঠা আৰু সততাৰে আমি কামকাজখিনি কৰি যাবলৈ চেষ্টা কৰিম সকলোৰে দিহা পৰামৰ্শ আৰু আশীৰ্বাদ কামনা কৰিছো আমি মৰিগাঁও অধিবেশনত বিভিন্ন চিন্তা চৰ্চা মন্থন কৰখন কৰিছো আৰু এই সমস্যাবিলাকক জাতীয় জীৱনৰ প্ৰতিটো জটিল সমস্যা শিক্ষাৰ ক্ষেত্ৰত থকা সমস্যা আন আন যিসমূহ সমস্যা আছে সকলোবিলাকৰ ক্ষেত্ৰত আমি নৱগঠিত ৰাজ্যিক কাৰ্যনিৰ্বাহক সমিতিয়ে ৰাইজৰ পৰামৰ্শত ৰাইজৰ অভিভাৱকত্বত আহি থাকিবলগীয়া দিনত আমি আগবাঢ়ি যাম আৰু নতুন উদ্যমেৰে আগবাঢ়ি যাম গতিকে সকলোৰে আশীৰ্বাদ আৰু দিহা পৰামৰ্শ আমি কামনা কৰিছোঁ প্ৰথমতে মৰিগাঁওবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছো ছাত্ৰ সন্থাৰ এনে এখন অধিৱেশন আয়োজন কৰাৰ বাবে আৰু দ্বিতীয়তে সমগ্র অসমৰ ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলক মই ধন্যবাদ জ্ঞাপন কৰিছো তেখেতসকলে বহু আস্থা বিশ্বাস ৰাখি দ্বিতীয়বাৰৰ বাবে এই দায়িত্ব মোক অৰ্পণ কৰাৰ কাৰণে সম্পূৰ্ণ নিষ্ঠা আৰু সততাৰে আমি কামকাজখিনি কৰি যাবলৈ চেষ্টা কৰিম সকলোৰে দিহা পৰামৰ্শ আৰু আশীৰ্বাদ কামনা কৰিছো আমি মৰিগাঁও অধিৱেশনত বিভিন্ন চিন্তা চৰ্চা মন্থন কৰখন কৰিছো আৰু এই সমস্যাবিলাকক জাতীয় জীৱনৰ প্ৰতিটো জটিল সমস্যা শিক্ষাৰ ক্ষেত্ৰত থকা সমস্যা আন আন যিসমূহ সমস্যা আছে সকলোবিলাকৰ ক্ষেত্ৰত আমি নৱগঠিত ৰাজ্যিক কাৰ্যনিৰ্বাহক সমিতিয়ে ৰাইজৰ পৰামৰ্শত ৰাইজৰ অভিভাৱকত্বত আহি থাকিবলগীয়া দিনত আমি আগবাঢ়ি যাম আৰু নতুন উদ্যমেৰে আগবাঢ়ি যাম গতিকে সকলোৰে আশীৰ্বাদ আৰু দিহা পৰামৰ্শ আমি কামনা কৰিছো প্ৰথমতে মৰিগাঁওবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছো ছাত্ৰ সন্থাৰ এনে এখন অধিৱেশন আয়োজন কৰাৰ বাবে আৰু দ্বিতীয়তে সমগ্ৰ অসমৰ ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলক মই ধন্যবাদ জ্ঞাপন কৰিছো তেখেতসকলে বহু আস্থা বিশ্বাস ৰাখি দ্বিতীয়বাৰৰ বাবে এই দায়িত্ব মোক অৰ্পণ কৰাৰ কাৰণে সম্পূৰ্ণ নিষ্ঠা আৰু সততাৰে আমি কামকাজখিনি কৰি যাবলৈ চেষ্টা কৰিম সকলোৰে দিহা পৰামৰ্শ আৰু আশীৰ্বাদ কামনা কৰিছো আমি মৰিগাঁও অধিৱেশনত বিভিন্ন চিন্তা চৰ্চা মন্থন কৰখন কৰিছো আৰু এই সমস্যাবিলাকক জাতীয় জীৱনৰ প্ৰতিটো জটিল সমস্যা শিক্ষাৰ ক্ষেত্ৰত থকা সমস্যা আন আন যিসমূহ সমস্যা আছে সকলোবিলাকৰ ক্ষেত্ৰত আমি নৱগঠিত ৰাজ্যিক কাৰ্যনিৰ্বাহক সমিতিয়ে ৰাইজৰ পৰামৰ্শত ৰাইজৰ অভিভাৱকত্বত আহি থাকিবলগীয়া দিনত আমি আগবাঢ়ি যাম আৰু নতুন উদ্যমেৰে আগবাঢ়ি যাম গতিকে সকলোৰে আশীৰ্বাদ আৰু দিহা পৰামৰ্শ আমি কামনা কৰিছো প্ৰথমতে মৰিগাঁওবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছো ছাত্ৰ সন্থাৰ এনে এখন অধিৱেশন আয়োজন কৰাৰ বাবে আৰু দ্বিতীয়তে সমগ্র অসমৰ ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলক মই ধন্যবাদ জ্ঞাপন কৰিছো তেখেতসকলে বহু আস্থা বিশ্বাস ৰাখি দ্বিতীয়বাৰৰ বাবে এই দায়িত্ব মোক অৰ্পণ কৰাৰ কাৰণে সম্পূৰ্ণ নিষ্ঠা আৰু সততাৰে আমি কামকাজখিনি কৰি যাবলৈ চেষ্টা কৰিম সকলোৰে দিহা পৰামৰ্শ আৰু আশীৰ্বাদ কামনা কৰিছো আমি মৰিগাঁও অধিৱেশনত বিভিন্ন চিন্তা চৰ্চা মন্থন কৰখন কৰিছো আৰু এই সমস্যাবিলাকক জাতীয় জীৱনৰ প্ৰতিটো জটিল সমস্যা শিক্ষাৰ ক্ষেত্ৰত থকা সমস্যা আন আন যিসমূহ সমস্যা আছে সকলোবিলাকৰ ক্ষেত্ৰত আমি নৱগঠিত ৰাজ্যিক কাৰ্যনিৰ্বাহক সমিতিয়ে ৰাইজৰ পৰামৰ্শত ৰাইজৰ অভিভাৱকত্বত আহি থাকিবলগীয়া দিনত আমি আগবাঢ়ি যাম আৰু নতুন উদ্যমেৰে আগবাঢ়ি যাম গতিকে সকলোৰে আশীৰ্বাদ আৰু দিহা পৰামৰ্শ আমি কামনা কৰিছো।